উখল মাখল নীলাচলৰ মা শক্তিধাম আৰু শক্তিধামৰ নীলাচলৰ মা অম্বুবাচী নীলালৈ এতিয়া মাজত মাত্ৰ এটা দিন বাকী আৰু তাৰ প্ৰাকখনত দেখিবলৈ পোৱা গৈছে শক্তিপীঠত ইতিমধ্যে ভিৰ লাগিছেহি বিভিন্ন প্ৰান্তৰ পৰা অহা দেশী বিদেশী ভক্ত আৰু দেশী বিদেশী ভক্তই এক প্ৰকাৰ শক্তিপীঠ নীলাচলৰ মা কামাখ্যা ধামত এক পুদুলি মুদুলি পৰিৱেশৰ সূচনা কৰিছে এটা দিন বাকী থকা অৱস্থাতেই দেখিব পোৱা গৈছে যে ইতিমধ্যেই ভক্তৰ সমাগম ঘটিছে আৰু যিমানেই সময় বাগৰিব সিমানেই ভক্তৰ ক্ৰমাৎ লানি নিচিঙা সোধ ভিৰ পাব পূৰ্বতকৈ আশা কৰা হৈছে যে এইবাৰ ভক্তৰ সংখ্যা বৃদ্ধি হ'ব সেইধৰণে যদি চোৱা হয় তেতিয়াহ'লে আজিৰ দিনটোতে দেখিবলৈ পোৱা গৈছে যে কেইবাহাজাৰো ভক্তই ইতিমধ্যেই শক্তিপীঠ নীলাচলৰ মা কামাখ্যা ধামত উপস্থিত হৈছেহি আমি জনাব বিচাৰিম যে মহা অম্বুবাচী মেলালৈ এটা দিন বাকী থকা অৱস্থাত অৰ্থাৎ শনিবাৰে ৰাতিপুৱা আঠ বাজি তিয়াল্লিছ মিনিটত মহা অম্বুবাচী মেলা আৰম্ভ হ'ব আৰু পঁচিছ তাৰিখলৈকে এই অম্বুবাচী মেলা থাকিব অৰ্থাৎ ছাব্বিছ তাৰিখে দেৱীমাৰ মন্দিৰৰ দুৱাৰ খোলা হ'ব আৰু গতিকে এই সামগ্ৰিক পৰিৱেশ আৰু গোটেই যাতে অনুষ্ঠানটো সুফা সাফল্যমণ্ডিত হয় কোনো কেৰুণ দৈ নাযায় তাৰ কাৰণে সুচাৰুৰূপে প্ৰতিটো বিভাগৰ তৰফৰ পৰা মন্দিৰৰ তৰফৰ পৰাই তেখেতসকলে সু সু শৃংখলাবদ্ধভাৱে সকলো ব্যৱস্থা আৰম্ভ কৰিছে আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ সমান্তৰভাৱে দলৰ সমাজৰ প্ৰতিনিধি আছে তেখেতৰ সদায়ও আমি জানিব বিচাৰিম এই মুহূৰ্তত কথা পাতিম কিছু নীতি নিৰ্দেশনাৰ কথা থাকিব কিছু নিয়ম পালন নীতি এই সকলোবোৰ কথাও আমি পাতিম গতিকে আমি প্ৰথমে দেখুৱাই লৈছোঁ কিছু ইয়াৰ মাংগলিক তথা দৃশ্যাংশ দেখুৱাবলৈ লৈছোঁ মহা অম্বুবাচী মেলালৈ মাজত মাত্ৰ এটা দিন বাকী থকা অৱস্থাত এই মুহূৰ্তত শক্তিপীঠ নীলাচলৰ মা কামাখ্যা ধামৰ পৰিৱেশ আৰু এক পদূলি মদূুলি পৰিৱেশেই ক্ৰমাৎ ভিৰ কৰা পৰিলক্ষিত হৈছে মই প্ৰথমে দল সমাজৰ প্ৰতিনিধিৰ পঠাবলৈ চেষ্টা কৰিছোঁ দাদা প্ৰথমে আপোনাক এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ অম্বুবাচী মেলালৈ এটা দিন বাকী শক্তিপীঠত জীপাল হৈছে সকলোৱে আহিছে শক্তিপীঠ মা মন্দিৰৰ কামনা সেৱা জনাবলৈ এই অম্বুবাচী মেলাৰ প্ৰাকখনত আৰু যিসকল দূৰ দূৰণিৰ পৰা ভক্ত আছে তেখেতসকলে এইকেইদিন স্থান এয়াতে থাকিব তেখেতসকলে নহয় জানো হয় মই আপোনালোকৰ চেনেলৰ মাধ্যমেৰে কামাখ্যা দেৱালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা অম্বুবাচী প্ৰাকখনত অম্বুবাচী উপলক্ষে সকলোৱে শুভেচ্ছা জাচিলোঁ আৰু এই অম্বুবাচী আজি আপোনাৰ দেখিছে যে এতিয়া যেতিয়া ৰ'দ দিছে নহয় সকলোৰে ভাল লাগি গৈছে আৰু আজি ভক্তৰো মানে উঠা ভিৰটো বাঢ়ি গৈছে গতিকে আমি ভাবিছোঁ যে ইয়াতে মানে এনেদৰে যদি বতৰ যদি ভাল হৈ যায় গতিকে গোটেই বহুত মানুহ ভক্তৰ পৰিলক্ষিত হ'ব আৰু আমি যোৱাবাৰতকৈ এইবাৰ বেছি ভক্তৰ আমি আশা কৰিছোঁ যে বেছি ভক্ত হ'ব গতিকে এই ভক্তবিলাক হোৱাৰ লগে লগে বিভিন্ন ধৰণৰ সুবিধা লাগিব আমি একদম তলৰ পৰাই মানে নাৰ্চাৰী গেটৰ পৰাই যাতে কোনো ধৰণৰ অসুবিধা নাপায় ভক্তৰ আৰু বিশেষকৈ আমি যিটো আমাৰ পৰিক্ৰমা আছে মন্দিৰৰ পৰিক্ৰমা আছে মা দেৱীৰ পৰিক্ৰমা আছে পৰিক্ৰমাটো যিহেতুকে খোলা থাকিব এই পৰিক্ৰমাৰ পৰা একজিট ইন আৰু পৰিক্ৰমাত কেনেকৈ আমি সুচাৰুৰূপে আমি লাইনবিলাক মিলাই থাকিম বা লাইনবিলাক কৰিব পাৰিম সেইটো আমাৰ চিন্তা আৰু এটা ডাঙৰ কথা হৈছে কি যে ছাব্বিছ তাৰিখৰ নিবৃত্তি মানে যেতিয়া নিবৃত্তি হ'ব সেইদিনা যিটো আমাৰ ভক্তৰ ভিৰ হ'ব বা লালি নিচিঙা যিটো লাইনৰ ভিৰ হ'ব বা আমি দৰ্শনৰ গৰ্ভগৃহত দৰ্শন যোৱা মানুহখিনি যিখিনি হ'ব সেইখিনিক কেনেকৈ চলাম এতিয়াৰ পৰাই আমি প্ৰস্তুতি চলাই আছোঁ আৰু আমি এই যিহেতুকে এইবাৰ এটা নতুন এটা ইয়াৰ হৈছে যে এইবাৰ দুইটা ৰাস্তাৰে এক্সিট আৰু ইন দুইটা ৰাস্তাৰে আমাৰ যিহেতুকে এইবাৰ ভক্তৰ কাৰণে খোলা হ'ব মানে পাণ্ডু ৰাস্তাৰেও মানুহ আহিব আৰু আমাৰ মুখ্য দুৱাৰ নাৰ্চাৰীৰ পৰাও মানুহ আহিব গতিকে এই দুটা লাইনত এক্সিট ইন হোৱাৰ কাৰণে অকণমান সুবিধা হ'ব আৰু জোতা চেণ্ডেল যিহেতুকে এটা জেগাতে আমাৰ তাতে আমাৰ ব্ৰিজৰ তলত নাৰ্চাৰীত ৰখা হ'ব গতিকে প্ৰশাসনৰ লগতো আমাৰ কথা হৈছে এই বিষয়ে আৰু এই তলত নাৰ্চাৰীৰ পথেৰে মানুহ প্ৰৱেশ কৰিব পাণ্ডুৰ পথেৰে মানুহ সেইটো সেইটো দুটা ৰোডেই এক্সিট আৰু ইন থাকিব কাৰণ এটা কথা আছে যে আপোনাৰ এক্সিট ইন যদি বেলেগ বেলেগ ৰাস্তা কৰি দিয়ে এই যে মানুহে জোতা চেণ্ডেল যে এটা ৰাস্তাৰ আগত যে ৰাখি আহিব সেই জোতা চেণ্ডেলবিলাক আকৌ ল'বৰ কাৰণে নেক্সট ৰিটাৰ্ণ হ'ব লাগিব গতিকে এই এক্সিটিনটো আমি চাব লাগিব এতিয়ালৈ বৰ্তমানলৈ আমাৰ ভিতৰত যিবিলাক ৰাস্তা আছে কামাখ্যা মন্দিৰৰ মন্দিৰৰ মানে মানুহৰ ঘৰৰেও মানে কিছু ৰাস্তা আছে সৰু সৰু সুৰুঙা আছে সেই ৰাস্তাবিলাকো আমি পৰিদৰ্শন কৰিছোঁ আৰু সেই ৰাস্তাবিলাকতো যদি ভক্তৰ ভিতটো আমি ডাইভাৰ্ট কৰিব পাৰোঁ সেইটো এটা আমি সুফল পাম গতিকে আমি গোটেইকেইটা যিমানবিলাক চাৰি পাঁচটা আমাৰ ভিতৰুৱা ৰাস্তা আছে আকৌ এক যি দিনৰ কাৰণে ৱেষ্ট গেটত যোৱা পূৰ্বৰ দিশত যোৱা আমাৰ ভৈৰৱীৰ ফালে এটা ৰাস্তা আছে আমাৰ এইফালে যিটো আমাৰ দক্ষিণফালে যোৱা সেইটো এটা ৰাস্তা আছে গতিকে বিভিন্ন ধৰণৰ ৰাস্তাবিলাক যিবিলাক আছে গোটেই ৰাস্তাবিলাক যদি আমি ইউজ কৰিব পাৰোঁ যদি ভালকৈ ইউজ কৰিব পাৰোঁ এই ভক্তৰ আমাৰ ডাইভাৰচনটো হৈ যাব আৰু সেইটোৱে আমি আশা কৰিছোঁ যে ভক্তই এইবাৰ কি কৰিম যদি এক যি দিনটো আমি বাৰ বাৰ এনেকৈ আমি কৰি থাকিব পাৰোঁ তেতিয়া ইয়াতে আমি অকণমান ৰাখি কিনে ভক্তক কেম্পাছৰ ভিতৰত অন্ততঃ আমি কণ্ট্ৰল কৰিব পাৰিম আৰু এইবাৰ যিহেতুকে আমি আঠ বজি আঠ বাজি আমাৰ তলৰ পৰা উঠা বন্ধ হ'ব সেইকাৰণে আমি অকণমান সময় পাই যাম যদি আঠ বাজি থৈ যায় কেম্পাছৰ পৰা মানুহ ওলাওঁতে বহুত টাইম লাগে যিহেতু সৰু জেগা কনজেষ্টেড জেগা গোটেইখিনি জাগাৰ পৰা মানুহখিনি যদি ভক্তখিনি ওলাই নিয়াত বহুত অসুবিধা হয় গতিকে এইখিনি সময়ত যদি আমি ইয়াতে টাইম পাই যাওঁ আমি গোটেই ধুনীয়াকৈ নিয়াৰিকৈ আমি লাইনটো চলাই আমাৰ এই কেম্পাছৰ পৰা লৈ যাব পাৰিম আৰু দ্বিতীয় কথা হৈছে কেম্পাছৰ পৰা ওলোৱাৰ লগে লগে আমি যদি এক্সিট গেট আমি যিটো বাই আমাৰ টাৰ্ণ লৈ কিনে আমি ৰাইট চাইডৰ ৰ'দ দুটা তিনিটা আছে এইফালে এটা ৰোড আছে আমাৰ তিনিআলি ৰোড হৈ এনেকৈ ওলাই যায় সেইফালে এটা পশ্চিম ফালৰ পৰা দুটা ৰাস্তা আছে এই গোটেই ৰাস্তাবিলাক যদি আমি ডাইভাৰচনটো ভালকৈ নিয়াৰিকৈ চলাব পাৰোঁ মই ভাবোঁ যে আমি আগতকৈ আমি সুফল পাম আৰু চিকিউৰিটি পাৰ্পাজতো আমি এইবাৰ মেন পাৱাৰ অলপ বাঢ়াইছোঁ যোৱাবাৰতকৈ যোৱাবাৰ আমাৰ যিমান চিকিউৰিটি আছিল তাতকৈও বাঢ়াইছোঁ আৰু এটা নতুন যিহেতুকে আমাৰ আপোনালোক চবেই সকলোৱে জানে যে এছাইছৰ চিকিউৰিটি খুব প্ৰশিক্ষণ থকা চিকিউৰিটি আৰু তেওঁলোকক আমি নিয়োগ কৰি কিনে ইয়াতে চিকিউৰিটি যিটো আমাৰ ৰিজন আছে চিকিউৰিটি চেফটিৰ ফালৰ পৰা যিটো আমাৰ সুৰক্ষাৰ কাৰণে মেন পাৱাৰ যিটো লাগে সেইটো আমি সুৰক্ষা কৰ্মী অকণমান বাঢ়োৱা গৈছে আৰু আমি ভাবিছোঁ যে পঞ্চাছজনকৈ ওপৰ আমি এছ আই এছৰ চিকিউৰিটি লৈ বিভিন্ন দিশত মানে তেওঁলোকৰ যি প্ৰশিক্ষণটো ভাল আছে বিভিন্ন দিশত আমাৰ মানে কণ্ট্ৰল কৰা এই ভিৰটো কণ্ট্ৰল কৰা বা ভিৰৰ পৰা ওলাই নিয়া এই গোটেইখিনি সামগ্ৰী ভাৱে এই গোটেইখিনি আমি চোৱা নিয়া চোৱাৰ কাৰণে আমি এছ আই এছক দায়িত্ব দিছোঁ ব্যৱস্থা সমান্তৰালভাৱে আমি জানিব বিচাৰিম আধ্যাত্মিক যিখিনি কথা শনিবাৰে অম্বুবাচী মেলা আৰম্ভ হ'ব প্ৰবৃত্তি হ'ব আৰু নিবৃত্তি এই সময়খিনি বা আমি যদি চাওঁ যে কিমান সময়ত প্ৰবৃত্তি হ'ব আৰু নিবৃত্তি আৰু এই কথাখিনি জানিব বিচাৰিম হয় আপোনাৰ চাওক অম্বুবাচী কেনেকৈ আৰম্ভ হয় আৰু অম্বুবাচীৰ কিটো সংজ্ঞা এইটো অলপ জানিবৰ কাৰণে আধ্যাত্মিক দিশটো আমি চাব লাগিব যেনেকৈ আমাৰ মৃগশীৰা নক্ষত্ৰ চাৰি চৰণ যোৱাৰ পিছত আৰ্দ্ৰা নক্ষত্ৰৰ পহিলা চৰণত যেতিয়া ভৰি দিয়ে তেতিয়া এই পৃথিৱী ঋতুমতী হয় অৰ্থাৎ পৃথিৱী ৰজ চলা হয় এইটো যিটো চাইকেল আছে যিটো আমি অম্বুবাচী মহাযুগ বুলি কওঁ যেতিয়া আমি এই আৰ্দ্ৰা নক্ষত্ৰত প্ৰথম চৰণত ভৰি দিওঁ তেতিয়াই আমাৰ পৃথিৱী ৰজ চলা হোৱাৰ লগে লগে মহাযুগৰ আৰম্ভণি হয় অৰ্থাৎ আমি প্ৰবৃত্তিত সোমাই যাওঁ প্ৰবৃত্তিত সোমাই যোৱাৰ লগে লগে পৰম্পৰাগতভাৱে আমি জনা যায় যে নক্ষত্ৰ হিচাপত তিনিদিন আৰু তিনি ৰাতি থাকে কিন্তু এইবাৰ নক্ষত্ৰটো অকণমান আগতে কৰি লাগিছে কাৰণ কাৰণ ৰাতিপুৱাতে লাগিছে গতিকে আমি চাৰিদিন একজেক্টলি চাৰিদিন তিনি ৰাতি তেনেকুৱা এটা ধৰণৰ আমি মহাযোগটো পাম গতিকে এই প্ৰবৃত্তি আৰম্ভ হ'ব পৰহি যেনেকৈ আঠ বাজি তিয়াল্লিছ মিনিট ঊনচল্লিছ ছেকেণ্ডত প্ৰবৃত্তি আৰম্ভ হ'ব মানে ভগৱতী এই গোটেই ঋতুমতী হয় ৰজ চলা হয় গোটেই গোটেই প্ৰকৃতিটোৰ ৰজ চলা হ'ব অৰ্থাৎ এক বছৰৰ মূৰত এই যিটো মেনুষ্টৰিয়েল পিৰিয়ড সেইটো ভগৱতীৰ এই এক বছৰৰ পিছত ৰজ চলা হৈ পৃথিৱীৰ ঋতুমতী হৈ এই মহযুগত সোমাব গতিকে অম্বুবাচী মহাযুগত এই প্ৰবৃত্তিৰ পৰা নিবৃত্তিৰ সময়খিনিত এই সময়খিনি বহুত গভীৰ টাইম এইখিনি সময়ত ওৰ্জা বহুত থাকে কিন্তু এটা পৰিলক্ষিত হয় দুখলগা বৰ দুখলগা কথা এটা পৰিলক্ষিত হয় যে ভক্তই বহুত চিঞৰ বাখৰ কৰি কিনে এইটো এতিয়া উৎসৱমুখী এটা পৰিৱেশ কৰি তোলে কিন্তু এইটো কোনো উৎসৱ নহয় আচলতে উৎসৱ কিয় নহয় যে আমি সকলোৱে জানো যে এইখিনি সময় মৌনতাৰে মৌনতা অৱলম্বন কৰাটো খুব মানে প্ৰয়োজনীয় প্লাছ ইয়াতে এই মৌনতাৰ মাজেৰে তপ জাপ ধ্যান কৰি কিনে যদি ভগৱতীৰ চৰণ চিন্তা কৰি ভগৱতী আশীৰ্বাদ লোৱাৰ কাৰণে ওৰ্জা লোৱাৰ কাৰণে শক্তি লোৱাৰ কাৰণে যদি প্ৰাৰ্থনা নিয়ন্ত্ৰণ কৰি থাকে বহুত সুফল পাব কিন্তু এনেকৈ চিঞৰ বাখৰ কৰি বা বিভিন্ন ধৰণৰ খত দেখা পায় বহুত আৱাজ এনেকুৱা ক্ৰিয়েট কৰি কিনে মানে ভগৱতীৰ দৰ্শন বা তেনেকৈ আমাৰ পৰিক্ৰমা কৰিব বাবে সেইটোৰ পৰা বিৰত থাকি অলপ মৌনভাৱে পৰিক্ৰমা কৰিলেও মৌনতাভাৱে পৰিক্ৰমা কৰিলে বেছি সুল পাব কাৰণ এইটো সময়ত এনাৰ্জি বহুত বেছি থাকে এই তিনিদিন তিনি ৰাতি বা চাৰিদিন তিনি ৰাতিৰ ভিতৰত যদি মানুহে যদি সক সিদ্ধি লাভ কৰাৰ কাৰণে যদি সাধনা কৰে বা জপ টপ কৰে ন বহুত বেছি সুফল পাব মই ভাবোঁ নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আৰু এয়া আধ্যাত্মিক বিষয় আমি আনফালে দেখুৱাইছোঁ যে মন্দিৰৰ যিখিনি নীতি নিৰ্দেশ এই সকলোবোৰ আমি এই মুহূৰ্তত জনালোঁ আৰু তেনে তেনেধৰণে দেখিবলৈ পোৱা গৈছে যে সকলো সাজু হৈছে কাৰণ মাজত মাত্ৰ এটা দিন বাকী আৰু তাৰপিছতে আৰম্ভ হ'ব মহা অম্বুবাচী মেলা আৰু মহা অম্বুবাচী মেলাৰ এই প্ৰাকখনত মাৰ যি মূল দুৱাৰ সেই দুৱাৰ বন্ধ থাকিব আৰু তেখেতে কোৱাৰ ধৰণে ৰাতিপুৱা ভাগত যিখিনি পূজা অৰ্চনা সেইখিনি সম্পন্ন হোৱাৰ পিছতে আঠ বজাৰ পূৰ্বে আচলতে মাৰ কামাখ্যাৰ মূল দুৱাৰ বন্ধ হ'ব আৰু তাৰপিছতে যিসকল দূৰ দূৰণিৰ ভক্ত আহিব সেইসকল ভক্তই তেখেতসকলে টপ জপ সাধনা কৰিব আৰু সাধনা কৰি তেখেতসকলে নিজৰ যিখিনি মনৰ কামনা সিদ্ধি কৰাৰ অৰ্থে তেখেতসকলে ইয়াত স্থাপন হ'ব গতিকে আজি এই বিশেষ বা এই সময়খিনিৰ কাৰণে এই মুহূৰ্তত সকলোৱে অপেক্ষাৰ্থ সকলোৱে এই মুহূৰ্তত অধীৰ অপেক্ষাৰে বাট চাইছে কাৰণ শক্তিপীঠ মা নীলাচলৰ মা কামাখ্যা ধামৰ এই মহা অম্বুবাচী মেলাৰ এই ক্ষণখিনিলৈ সকলোৱে অধিৰ অপেক্ষাৰে বাট চাই থাকে কাৰণ এই সময়ছোৱাতে বিশেষভাৱে বিশেষ এটা মুহূৰ্ত বিশেষ এটা পৰিৱেশ সূচনা হয় শক্তিপীঠত আৰু তাৰ উদ্দেশ্যে দেখিবলৈ পোৱা গৈছে এইসকল সাধু সন্ত বাবাসকলে এই মুহূৰ্ততে দেখিবলৈ পোৱা গৈছে আহি ভিৰ কৰিছেহি তেখেতসকলে মহা অম্বুবাচী মেলাৰ অংশগ্ৰহণৰ মহা অম্বুবাচী মেলাত উপস্থিত থকাৰ উদ্দেশ্যে গতিকে স্বাভাৱিকতে এয়া দেখুৱাব বিচাৰিছোঁ যে বিভিন্ন প্ৰান্তৰ পৰা অহা সেইসকল বাবা সাধু সন্য়াসীসকলে ইতিমধ্যে তেখেতসকলে টপ জপত বহিছে আৰু তেখেতসকলে অনাগত সেই দীঘলীয়া সময়খিনি তেখেতসকলে দেখিবলৈ পোৱা যাব যে মহা অম্বুবাচী মেলাৰ প্ৰতিটো মুহূৰ্ত প্ৰতিটোখন তেখেতসকলে ইয়াত থাকিয়ে একেদৰে তেখেতসকলে টপ জপৰ সাজনাত ব্ৰতী হ'ব